তারপিছত কবিতার পৃথিবীখনলৈ কেনেকৈ আহিলে? এটাটো হ'ল যৌৱনত প্ৰায় সকলোৱে কবিতা লিখে, বেছিভাগেই কবিতা লিখে, আৰু তাৰপাছত কবিতা একচুৱেলি চেগা চুৰুকাকে লিখি থকা হৈছিলে, লিখি আছিলোঁ 2003 চনলৈকে মই কবিতা লিখি আছিলোঁ। সেইটো সময়ত অৱশ্যে 2003 চনৰ আগত প্ৰকাশ হোৱা মোৰ এটাই কবিতা আছে, সেইটো 2003 চনৰ মে' মাহত গৰিয়সীত চন্দ্ৰপ্ৰসাদ শইকীয়া ডাঙৰীয়াত যেতিয়া তেখেত সম্পাদক আছিলে তেতিয়া প্ৰকাশ হোৱা এটা কবিতাই মই তেতিয়া বিচাৰি পোৱা সেই একমাত্ৰ কবিতা। তাৰপাছত কামৰ বুজা হেঁচা এনেকুৱা হ'ল কবিতা, আৰু কবিতা নাইকিয়া হ'ল কিন্তু বেলেগ বেলেগ বহুত কথাই থাকিলে বা বেলেগ বেলেগ নতুন কথা আহিলে সংযোজিত হ'ল। তাৰপাছত ক'ভিড যেতিয়া আৰম্ভ হ'ল, মোৰ ছোৱালীজনী পঢ়ি আছে মেডিকেল পঢ়ি আছে মৰিছাছত, লকডাউন যেতিয়া হৈ গ'ল গোটেই পৃথিৱীতে, তাই আহিব নোৱাৰিলে, আহিব নোৱাৰিলে মানে অতি অদ্ভুত পৰিস্থিতি এটাত তাহাঁতি গোটেই ল'ৰা ছোৱালীখিনি আহি এয়াৰপৰ্ট পালেহি, এয়াৰপৰ্টত আহি পেলাই প্লেনত মানে উঠিবলৈ দিয়া নহ'ল, এনেকুৱা এটা পৰিৱেশ হৈ গ'ল। চ' সেইটো সময়ত যেতিয়া তাই আহিব নোৱাৰিলে তেতিয়া সেই সময়ত যিটো মোৰ মানসিক স্থিতি আছিলে, যিটো অৱস্থাত আছিলোঁ, সেইটো এফালে আমি নিজে ক'ভিডৰ লগত, আমি যিটো ফ্ৰণ্টলাইন ৱৰ্কাৰ বুলি কয়, আমি নিজে আমি ক'ভিডৰ লগত যুদ্ধ কৰি আছোঁ, আৰু এফালে নিজৰ ছোৱালীজনী আহিব পৰা নাই, বেলেগ এখন দেশত আছে। সেইটো সময়ত এটা কবিতা মই লিখিছিলোঁ, সেইটোতে আৰম্ভ হৈ পেলাই আকৌ এতিয়া এই যোৱা দুবছৰ কবিতাৰ আপোনাৰ এটা কবিতা আবৃত্তি এটা মোৰ শুনা মনত আছে, এই কথা কথা মানে আপুনি তাত চবকে কথা পাতিব দিছে, পাৰিলে আপুনি মানুহৰ কাৰণে মানে কথা পতাৰ ব্যৱস্থা কৰি দিব, এনেকুৱা এটা কবিতা এটা আছে, আমি কবিতাটো আমি নিশ্চয় শুনিম। কথা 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 আৰু কথা, সকলোৰে কেৱল কথা, দিন নাই ৰাতি নাই অনৰ্গল কথা, কোনোবাই মনৰ পৰা কৈ আছে, কোনোবাই ক'ব লাগে বুলি কৈ আছে, কোনে শুনিছে ভ্ৰুক্ষেপ নাই, শুনিলেও মন দিছেনে চাবলৈ আহৰি নাই। কথা কৈ থকাটো জৰুৰী দৰকাৰী, কাৰোবাক পালেই হ'ল কথা আৰম্ভ হৈ যাব। এতিয়াতো ভালেই হ'ল অনলাইনত সামাজিক মাধ্যম, হাতৰ মুঠিত শ্ৰোতা, আৰু কি লাগে, বচ সকে বিহকে কথা, কথাৰ পৰা কোনোবাই মনত দুখ পাইছে নিজেই নিজক বুজনি দিব লাগিব, কাৰোবাৰ অনুভূতি আঘাত হৈছে ইমান আৱেগিক হ'লে নহ'ব, আন কাৰোবাৰ বিবেকে প্ৰশ্ন তুলিছে অসহনশীল হ'ব নোৱাৰিব, কথা কোৱা হৈ গ'ল যেতিয়া সেয়াই চূড়ান্ত, তাতেই শেষ, কথা কিন্তু শেষ নহয়, শেষ নোহোৱা কথাৰ বাবে এখন পথাৰ বিচাৰিম, অগণন মঞ্চ সাজিম, মাইকো দিম, চাৰিওফালে কেৱল মঞ্চ আৰু মঞ্চ, কথা কোৱা মানুহবোৰক মাতি আনিম, যিমান মন যায় কথা ক'বলৈ দিম, কেওফালে অগণন মঞ্চৰ মাজত মই অকলে বহি থাকিম। আচ্ছা, এই কথা কবিতাটো আপুনি লিখিবলৈ আপুনি আপোনাৰ কি এনে মনত ভাৱ হ'ল যে আপুনি কথা বতৰা? আমি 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 সমাজত বিভিন্ন কথা বতৰা দেখি থাকোঁ, আৰু কি হৈ আছে ইছ্যুবিলাক দেখি থাকোঁ, প্ৰত্যেকটো ইছ্যুৰ ক্ষেত্ৰত আমি পুলিচৰ চাকৰি কৰা হিচাপে আমি নিজস্ব অপিনিয়ন ৰাজহুৱাকৈ ব্যক্ত কৰাত আমাৰ অসুবিধা অসুবিধা আছে, আৰু তথাপি আমাৰ মনত থকা, তথাপি অল চেড এণ্ড ডান মই এজন ব্যক্তি, মোৰ এটা নিজস্ব চিন্তা ধাৰণা আছে, গতিকে কবিতা এনে এটা মাধ্যম, তাত মোৰ মনৰ ভাৱবিলাক মই খুব ছাটল ৱেত প্ৰকাশ কৰিব পাৰোঁ, কোনো আইন বা কণ্ডাক্ট মই উলংঘন নকৰাকে, গতিকে কবিতা তেনেধৰণে চাব গ'লে মনত সোমাই থকা বিভিন্ন কথা প্ৰকাশ কৰাৰ এটা মানে মাধ্যম, ভেণ্টিলেশ্যন, গতিকে কথা তেনেকুৱা ধৰণৰ এটা কবিতা। ৰিচেণ্টলি মই এটা কবিতা মই প্ৰকাশ কৰিছিলে, একাপ কফি, একাপ কফি, একাপ কফি, তেনেকুৱা এটা কবিতা, একাপ কফি,
একাপ কফি খাম আহক একেলগে আৰু কথা পাতিম। বহুদিন হ'ল কাৰো লগত কথা পতা নাই, সময়েই পোৱা নাই, মোৰতো নাইয়েই, আনৰো নাই। কিমান যে কথা পাতিবলৈ আছে, প্ৰেমৰ কথা, প্ৰেম, জীৱন, নাৰী, হে ভগৱান, কিমান দিন যে হ'ল প্ৰেমৰ কথা নপতা। আৰু ভগৱান আছে নাই, কত মত আহিব অমত হ'ব, কত যুক্তি আহিব বিতৰ্ক হ'ব, গণতন্ত্ৰৰ কথা পাতিম, সমাজবাদ আলোচনা কৰিম, গণক লৈয়ে সমাজ যদিও এটা তন্ত্ৰ আনটো বাদ, সেয়াইতো বিবাদৰ সূত্ৰপাত, মজা হ'ব, আলোচনা দীঘলীয়া হ'ব, আৰু একাপ কফি আহিব। আমি সংস্কৃতিৰ কথা পাতিম, অৱস্থা দুৰৱস্থা কি পাতিম পুনতে তাকে লৈ বিতৰ্ক কৰিম, ধুতি পিন্ধিম নে লং পেণ্ট সেই সিদ্ধান্ত কিন্তু সিমান সহজ নহ'ব। লগতে আকৌ ছোৱালীয়ে হাফ পেণ্ট পিন্ধি পৰীক্ষা দিব পাৰেনে সেই প্ৰসংগও আহিব, ভাষাৰ বিষয় আহিব, আমি হুমকি দিম, যদিও কাক দিম নাজানো, কেইটামান দাঁত ভঙা শব্দ লাগিব। আৰু বিহু, পাশ্চাত্যৰ বাদ্যযন্ত্ৰবোৰ আৰু এটা ঢোল লৈ আমি বিহু ৰাখিব লাগিব। আহক এখন কেফেত বহোঁ, একাপ কফি অৰ্ডাৰ দিওঁ। আপুনি ভাবে নেকি আপুনি ইমান ব্যস্ততাৰপূৰ্ণ সময়ৰ মাজত এই সাহিত্যৰ চৰ্চা কৰিবলৈ, আপোনাৰ মনৰ কথাখিনি এনেকৈ কবিতাৰ মাধ্যমেৰে প্ৰকাশ কৰিবলৈ বিশেষ সময় দৰকাৰ? বিশেষ সময় আচলতে অলপ লাগে, নলগা নহয় বিশেষ সময়, কিন্তু মানে এনেকুৱা হয়, চাওক আমি বিভিন্ন ধৰণৰ, আমি এনেকুৱা মানে বেলেগ বেলেগ ধৰণৰ পৰিৱেশত থাকোঁ, সেইটো মানে ভগৱানক ধন্যবাদ যে এই চাকৰিটোত পুলিচত থকাৰ কাৰণে আমি সেই অভিজ্ঞতাখিনি পাওঁ। আৰু বিভিন্ন সময়ত আমি যেতিয়া সেই মানুহখিনিক বিভিন্ন পৰিৱেশত থাকোঁ, বেলেগ বেলেগ মানুহক লগ পাওঁ, তেতিয়া আমাৰ যিখিনি অভিজ্ঞতা হয় সেই অভিজ্ঞতাখিনি লৈ যিখিনি মনত ভাব আহে সেই কথাখিনি যদি আমি সেই সময়তে যদি লিখি থ'ব পাৰোঁ তেতিয়া এটা সুন্দৰ সৃষ্টি হয়, কিন্তু সেই সময়খিনি পোৱা নাযায়। সাধাৰণতে মোৰ গাড়ীত সেইকাৰণে অনবৰত কিতাপ পত্ৰ, নোটবুক, গোটেই বস্তুখিনি অনবৰতে থাকে। মোৰ গাড়ীটো মোৰ এটা ৰুমৰ নিচিনা, মোৰ গাড়ীখন, গতিকে তাত যেতিয়াই মন যায় মই ক'ৰবাত গৈ থাকিলেও হয়তো কিবা এটা নোট কৰিলোঁ, কাৰণ আমি আছুতীয়াকৈ সময় নাপাওঁ। আমি আহি ৰাতি শুতে আমাৰ 12:30 বাজে, ৰাতিপুৱা প্ৰায় 5:30-6 বজাৰ পৰা ফোন অহা আৰম্ভ হয়, মানে ৰাতি 1:30 বজাতো মানুহে ফোন কৰি সোধে, মানে এটা খুব মানে যেন এটা চেঞ্চ অফ হিউমাৰ, শুলিয়েই নেকি, পুলিচ ইমান জলদি শুৱেনে? আকৌ ৰাতিপুৱা 5:00 বজাত যদি ফোন কৰিলে, নিজৰ দৰকাৰতে কৰিব, নো প্ৰব্লেম, কৰক, আমাক সোধে উঠাই নাইনে, পুলিচ ইমান দেৰিলৈকে শুই থাকেনে, মানে পুলিচে দেৰিলৈকে শুব সাৰ পায়ো থাকিব লাগিব আৰু সোনকালে উঠিব লাগিব। চ' এই মনোভাৱেৰে যেতিয়া থকা মানুহৰ লগত আমি, কিছু মানুহৰ লগতো আমি ডিল কৰিবলগীয়া হয়, গতিকে আপোনাৰ জীৱনত আছুতীয়া বুলি কোনো সময় নাথাকে, তাৰ মাজতে বেছিকেলি টাইম মেনেজমেণ্ট সকলো মানুহ এনেকুৱা নহয়, তেনেকুৱা একাংশও থাকে, গতিকে এই টাইম মেনেজমেণ্টটোৰ ওপৰত আৰু কেনেকৈ আমি নিজৰ মনটো ঘূৰি থকা কথাবিলাক কেনেকৈ কম্পাৰ্টমেণ্টেলাইজ কৰি ৰাখিব পাৰোঁ তাৰ ওপৰত ডিপেণ্ড কৰে আমি কি কি কাম কৰিব পাৰোঁ। বেছিকেলি ইট ইজ অল এবাউট মাল্টিটাস্কিং, সেইটোতো আমি প্ৰত্যেকেই কম বেছি পৰিমাণে মাল্টিটাস্কিং আমি কৰোঁৱেই। তেতিয়াহ'লে আপোনাৰ লগত আজি বহি খুব ভাল লাগিল, তথাপিতো গৈ গৈ শেষ মুহূৰ্তত এটা কথা সোধোঁ, কাৰণ ভৱিষ্যতে আমি আপোনাক কেনেকৈ আকৌ লগ পাম বুলি আশা কৰিলোঁ। এই সৃষ্টিশীল মন আৰু এজন আৰক্ষী বিষয়া, এই দুটাৰ মাজত আপুনি বেলেন্সটো কেনেকৈ আনিছে, এই সমতাটো কেনেকৈ আনিছে, আৰু জীৱনক লৈ আপোনাৰ দৃষ্টিভংগী কি, আপুনি সুখীনে? বা আপুনি আৰু যদি আমি যদি এটা যদি ফিলচফিকেল প্ৰশ্ন সোধোঁ যে আপুনি আকৌ পাৰ্থ সাৰথি মহন্ত হৈয়ে আপুনি জন্ম গ্ৰহণ কৰিবলৈ বিচাৰিব নেকি? সেইটো এটা অতি ফিলচফিকেল প্ৰশ্ন, আপুনি উত্তৰটো দিবও পাৰে নিদিবও পাৰে, সেইটো মই আপোনালৈ এৰিলোঁ। চাওক জীৱনটো আমি এতিয়া এইটো ইমান বেছি ফিলচফিকেল, এইটো আমি যদি গুচি যাওঁ, আমি যদি গীতালৈ গুচি যাওঁতো আৰু কৰ্মফলৰ কথা আহিব, আৰু আমি যদি বৰ্তমানত থাকোঁ তেতিয়াহ'লে আমি বৰ্তমানটো কেনেকৈ
অৰ্থপূৰ্ণভাৱে আমি জীৱনটো কটাইছোঁ সেই কথা আহিব। গতিকে এই গোটেই কথাখিনি আহি আমি যদি অকল যদি বাস্তৱত যদি চাওঁ, এটা হ'ল আমাৰ গোটেই প্ৰশ্নটো সোমাই আছে আমাৰ আজি যিটো ৱৰ্ক লাইফ বেলেঞ্চ কনচেপ্টটোত। আমি বহুতৰ কাৰণে আমি ৱৰ্ক আমাৰ যিটো বৃত্তি বা পেচা আৰু জীৱনৰ বাকী গোটেইখিনি দিশ, এই দুটাৰ মাজত যদি আমি ভাৰসাম্য ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে আমি সুখী হ'ব নোৱাৰোঁ। কিছু লোক আছে যাৰ কাৰণে তেওঁলোকে কয় তেওঁলোকৰ কাৰণে ৱৰ্ক ইজ লাইফ। তেনেকুৱা কিছু একাংশ আছে যে 24 ঘণ্টাৰ 18 ঘণ্টা যদি নিজৰ অফিচত থাকিবলৈ পায় তেওঁ হয়তো ভাল পায়, সেইটো তেওঁৰ মানসিক স্থিতি বা মনটো তেনেকুৱা। কিন্তু অধিকাংশ মানুহৰেই প্ৰব্লেম হ'ল যে ৱৰ্ক লাইফ বেলেঞ্চটো আমি মেইনটেইন কৰিব নোৱাৰোঁ। আমাৰ কাম, আমাৰ বৃত্তি পেচা আৰু আনফালে আমাৰ ব্যক্তিগত জীৱন, আমাৰ পৰিয়াল, আমাৰ সমাজ, আমি কি কৰি ভাল পাওঁ নাপাওঁ সেইখিনিৰ আমি তালমিল ৰখা, ভাৰসাম্য ৰখা, সেইখিনি যেতিয়া আমি ৰাখিবলৈ চেষ্টা কৰোঁ আৰু সেই চেষ্টাটো আমাৰ নিজৰ হ'ব লাগিব, আনে সেইটো কৰি দিব নোৱাৰে। আমি কেতিয়া কি কৰিম সেইটো যদি আমি নিজে ঠিক কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি সেইটো আনে কৰি দিব নোৱাৰে। আৰু যেতিয়ালৈকে যেতিয়া আমি সেই কামটো কৰিব পাৰিম, ভাৰসাম্য আনিব পাৰিম, তেতিয়াহে আমাৰ কাৰণে জীৱন উপভোগ্য হ'ব আৰু এজন মানুহ জীৱনত সুখী হ'ব পাৰিব। গতিকে এইটো আপুনি খুব ডাঙৰ কথা ক'লে, খুব ডাঙৰ কথা ক'লে, আৰু আমাৰ শ্ৰোতা দৰ্শকসকলে নিশ্চয় পাৰ্থ সাৰথি মহন্ত ডাঙৰীয়াৰ জীৱনৰ পৰা, তেওঁৰ জীৱনৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতাৰ পৰা তেওঁলোকে হয়তো নিজৰ জীৱনটো সেই দৃষ্টিৰে হয়তো চাবলৈ চেষ্টা কৰিব। কাৰণ চবৰে নিজৰ জীৱনৰ অভিজ্ঞতা বেলেগ বেলেগ, চবৰে পদ্ধতি বেলেগ বেলেগ, ৰাস্তা বেলেগ বেলেগ, কিন্তু তথাপিতো তেখেতে দায়িত্বশীল বিষয়া হিচাপে, তাকো আৰক্ষী বিভাগৰ, যিখিনি কথা ক'লে হয়তো বহুতকে অনুপ্ৰাণিত কৰিব, বহুতকে জীৱনক, যিসকল ৱৰ্কাহলিক, যিসকলক কাম কৰিয়ে ভাল পায়, তেওঁলোককো এবাৰ হ'লেও ঘূৰি চাবলৈ হয়তো হেৰি কৰিব যে মোৰ এটা ব্যক্তিগত জীৱনো আছে, মোৰ এটা পৰিয়াল আছে, মোৰ এখন সমাজ আছে, আৰু মোৰ এটা সৃষ্টিশীল মনো আছে য'ত মই কল্পনা কৰি ভাল পাওঁ। গতিকে মহন্ত ডাঙৰীয়াই যেনেকৈ জীৱনটো ৱৰ্ক লাইফ এণ্ড পাৰ্চনেল লাইফ বা ক্ৰিয়েটিভ লাইফ দুটা যেনেকৈ তেওঁ বেলেঞ্চ অৰ্থাৎ সমতা স্থাপন কৰিবলৈ চেষ্টা কৰিছে, আমি আশা কৰিম যে আমাৰ এই অনুষ্ঠানটি উপভোগ কৰা শ্ৰোতা দৰ্শকসকলেও তেনেকেই আগবাঢ়ে। আৰু তাৰ লগতে তেওঁ যিখিনি গুৰুত্বপূৰ্ণ কথা ক'লে যে আৰক্ষীয়ে সদায় সমাজৰ ভালৰ কথা চিন্তা কৰে, কিন্তু তাৰ বাবে আমি আৰক্ষীক বিভিন্ন প্ৰকাৰে আমাৰ ফালৰ পৰাও সহযোগিতা আগবঢ়াব লাগিব। এইটো নহয় যে আৰক্ষীয়ে কাম কৰিব, আমাৰ ভালৰ কাৰণে আৰক্ষীয়ে কাম কৰিব, আমি এনেই বহি থাকিম, সেইটো নহয়। যে আমিও আমাৰ ফালৰ পৰা আৰক্ষীক যিখিনি আমি সহায় কৰিব পাৰোঁ, সহযোগিতা কৰিব পাৰোঁ, কেনেকৈ, যে আমি আমাৰ এই ড্ৰাগছমুক্ত সমাজেই হওক বা অন্য সমাজৰ যিখিনি বেয়া আছে, আমি পিতৃ মাতৃ হিচাপে, অভিভাৱক হিচাপে, শিক্ষক শিক্ষয়িত্ৰী হিচাপে আমি আমাৰ চকু কাণো মুকলি কৰি ৰাখিব লাগিব যে আমাৰ শিক্ষাৰ্থী, আমাৰ ল'ৰা ছোৱালী বা আমাৰ পৰিয়াল পৰিজনৰ তেওঁলোকে তেনেকুৱা ধৰণৰ কিবা বেয়া বৃত্তিৰ লগত জড়িত হৈ পৰিছে নেকি, বা তাত তেনেকুৱাকৈ তেওঁলোকক কোনোবাই কেনেবাকৈ তাত মানে বুদ্ধি কৰি পেলাই তেনেকুৱা ধৰণৰ কামত নিয়োজিত কৰিছে নেকি, তাৰ বাবে কিন্তু আমি অকণমান সূক্ষ্ম দৃষ্টিৰে আমি চাব লাগিব। আৰু তাৰ বাবে আৰক্ষী বিভাগে হয়তো এনেকুৱা নিশ্চয় কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে, আৰু তেওঁলোকে প্ৰচাৰ পুস্তিকাই হওক বা অন্য ধৰণৰ প্ৰচাৰ মাধ্যমৰ মাজেদি হওক, তেওঁলোকে মাজে মাজে কিছু কিছু আমাক জাননী দিয়ে থাকে বা দিহা পৰামৰ্শ দি থাকে। গতিকে আজি আমি এই বিশেষ অনুষ্ঠানটিত এনে এগৰাকী দায়িত্বশীল বিষয়াক আমাৰ মাজত পাই আমি নথৈ আনন্দিত। আৰু মহন্ত ডাঙৰীয়া, আমি আপোনাক আমাৰ এই অনুষ্ঠানত, আমাৰ বিশ্ববিদ্যালয়ৰ অনুষ্ঠানত উপস্থিত থকাৰ বাবে আমি কৃতজ্ঞ আপোনাৰ ওচৰত। আৰু ভৱিষ্যতে আমি আশা কৰিম যে আমি আপোনাক আকৌ এনেকৈ লগ পাওঁ। আজিলৈ আমি ইয়াতে উঠিছোঁ, নমস্কাৰ।